Hello everyone, welcome back to the class. So আমি motion in a straight line chapter 2 third আৰু last class তো আজি আমি discuss কৰিম. So আমি last class ত ইয়ালৈকে আমি discuss কৰিছিলো. যোনে চোৱা নাই যদি recorded video চাই লবি. আজি কৰিম না recording. Now, draw the position time graph. মই PPT টো পঠিয়াই থোৱা আছে দেই. বুজিল? Draw the position time graph for uniformly accelerated motion. এটা motion uniformly accelerated হৈছে. What does slope give? এই শ্লোপটোৱে কি দিব? Position time relation for uniformly accelerated motion along a straight line is x is equal to x naught plus v naught t plus half at square. এই ইকুৱেশ্যনটোৰ পৰা এই গ্ৰাফডাল পোৱা যায়। এই ৰেড কালাৰ গ্ৰাফডাল এই ইকুৱেশ্যনটোৰ পৰা। X is proportional to t square. It means x is a quadratic function of t. So position time graph for uniformly accelerated motion is a parabola as shown in figure. So position time graph dal for a uniformly accelerated motion karone ami kenoka pao parabola pao. Kiyo pao kan x is proportional to t square hoy. Mane x is quadratic function of t hoy. Aru ei equation to karone pao. Enake question ahibo pare ei question to. Mo question book question hisabe disu. Slope is equal to small change in vertical direction divided by small change in horizontal component. A horizontal component to ki hoy? Epine ki ase time t. Epine ase position x. Small change in vertical component. Etia to ami uniformly accelerated motion or slope uliam. Small change in vertical component. Mane ek graph dal to eneke goi ase. আমি এটা এই ডখতে স্মল চেঞ্জ এটা পাম নে এনেকে গৈ আছে বা এনেকে এই ডখত যদি আমি চাওঁ শ্লোপডাল যদি আঁকো এটাৰ শ্লোপডালটো ভুল হৈছে বাৰু ৰবি হা তো মই পেৰাবোলা ইয়াত আছে নি নাই ইয়াত পেৰাবোলা আছে এনিৱে এক কাৰ্ভ এডালত আমি যদি এডাল লাইন আঁকো প্ৰায় এটা পইণ্ট মানতহে এই লাইনডাল ষ্ট্ৰেট লাইনে টাচ কৰিব এইটো এই গ্ৰাফডাল এই পইণ্ট যোনটো পইণ্টত টাচ হৈছে সেই পইণ্টত টাচ হওঁতে যোনটো এই পজিশ্যন কম্পনেণ্টটো চেঞ্জ হৈছে সেইটো ভাৰ্টিকেল কম্পনেণ্ট ন সেই পজিশ্যন কম্পনেণ্টটো যোনটো চেঞ্জ হৈছে সেইটো স্মল চেঞ্জ নহ'ব জানো সেইকাৰণে শ্লোপ ইকুৱেল টু স্মল চেঞ্জ ইন ভাৰ্টিকেল কোঅৰ্ডিনেট স্মল চেঞ্জ ইন হৰাইজন্টেল কম্পনেণ্ট একদম স্মল চেঞ্জ কাৰণে তাক আমি dx বুলি কনসিডাৰ কৰা হৈছে আৰু স্মল টাইম ন টাইমটো হ'ল dt ডিসটেন্সটো একদম স্মল সেই ডিসটেন্সটো যাবলৈ টাইমটো তো স্মলে লাগিব dt thus the slope of the position time graph gives the instantaneous velocity position time graph or slope dale amak ki result die instantaneous velocity মানে হে এক্সাক্ট হে পইণ্টত যি ভেলোসিটি পোৱা যায় এটো কি বুলি কোৱা হয় ইনস্ট্যান্টেনিয়াস ভেলোসিটি কয় নে এটা পইণ্টত পাইছো ভেলোসিটিটো ইনস্ট্যান্টেনিয়াস ভেলোসিটি at time t equal to 0 এই পইণ্টত slope gives initial velocity initially এই পইণ্টত আসলে বুলি কম ইনিশিয়াল যোনটো ভেলোসিটি হল এটো u এই ডখত যোনটো স্লোপ হ'ব এই ডখত যোনটো স্লোপ হ'ব এই স্লোপটো কি দিব আমাক initial velocity v naught of the object generally এই initial velocity যে দিলে এটো instantaneous velocity হয় এটো instantaneous velocity হয় এই instantaneous velocity এই টাইম পিৰিয়ড এই টাইমটোত instantaneous velocity definition to আছিল চাও পাহৰিছো চাগে
instantaneous velocity. Particular instant of time, at time t equal to 0, it t equal to 0 to particular instant of time, or at a particular point of its path. যেতিয়া মই বেলেগ এটা পইণ্টত লৈছিলোঁ, সেই পইণ্টৰ শ্লোপটো কি পাৰ্টিকুলাৰ পইণ্ট অফ পাথ হ'ল dx by dt ওলাইছিলে তাত, হয়নে? সেইটো কি পালোঁ? ইনষ্টেণ্টেনিয়াছ ভেলচিটি। আৰু t ইকুৱেল টু 0 টু ইনিচিয়েল ভেলচিটি পাইছোঁ, সেইটো ইনষ্টেণ্টেনিয়াছ ভেলচিটিয়ে হয়, এটা চাৰ্টেন ইনষ্টেণ্ট অফ টাইম। সেই চাৰ্টেন ইনষ্টেণ্ট অফ টাইমটো কি হয়? t হয়, চৰি t ইকুৱেল টু 0 হয়, এইটো চাৰ্টেন ইনষ্টেণ্ট অফ টাইম। হ'ল? বুজি পোৱা হ'ল? চ' জেনেৰেলাইজ কথাখিনি ডিছকাছ কৰিলোঁ। ফাৰ্ষ্ট ইউনিট হয় এইটো, বেছি কথা নাই ইয়াত। নেক্সট চেপ্টাৰটোত আহিব ভেক্টৰ চেক্টৰৰ কথাবোৰ। আমি এতিয়া কুৱেশ্যন কেইটামান ডিছকাছ কৰোঁ। এইটো a car moving along a straight line OP, এডাল এক্স এক্সিছ বুলি কনচিডাৰ কৰা হৈছে। এক্সিছডালত পইণ্ট অ' এইটো অ' পৰা পি লৈকে গ'ল। অ' পৰা পি লৈকে কিমান ছেকেণ্ডত গ'ল? It moves O to P in 18 seconds and returns from P to Q in 6 seconds. P পৰা Q লৈ আকৌ উভতি আহিলে। যাওঁতে কিমান লাগিলে তাৰ? 18 ছেকেণ্ড। আহোঁতে কিমান লাগিলে তাৰ? 6 ছেকেণ্ড। Find the average velocity and average speed of the car in going from O to P. Average velocity উলিয়াব লাগিব, average speed উলিয়াব লাগিব, O to P, and from O to P and back to Q. কৰ, পাৰিবিনে? সেয়াৰ এক্সাম্পল হয় আমাৰ NCERT। কোনে ইমান কষ্ট কৰে হয়নে NCERT বুকখন চাই চাই? সেইকাৰণে মই ভাবিলোঁ দুটামান কুৱেশ্যন কৰিম। আৰু এটা ক্লাছ কৰিম আমি দেই, অকল কুৱেশ্যন কৰিম তাত। চিম্প্লিফাইড ফিজিক্সৰ কুৱেশ্যন কেইটামান তুলিম আৰু NCERT কুৱেশ্যন কেইটামান তুলিম। এভাৰেজ ভেলচিটি ফৰ্মুলাটো কি? এ কাৰণে প্ৰথম দুটা কুৱেশ্যন আছে, এ আৰু বি দুটাৰ কাৰণে। এ আৰু বি, অ'ৰ পৰা পিলে যাওঁতে, এতিয়া পি পৰা কিউলেটো বাদ দিছোঁ, অ' পৰা পিলে যাওঁতে এভাৰেজ ভেলচিটি কিমান হ'ব? এভাৰেজ ভেলচিটি ফৰ্মুলাটো কি? সলিউশ্যন এ কিমান হ'ব? ডিসপ্লেসমেন্ট বাই টাইম, হয়নে? হয়নে? ডিসপ্লেসমেন্ট বাই টাইম হয়নে? ডিসপ্লেসমেন্ট কিমান? এনেকুৱা কুৱেশ্যনটো আহিব দেই এক্সামত। ডিসপ্লেসমেন্ট কিমান? এইটো পইণ্ট, এইটো 0, এইটো কিমান? 360, ডাইৰেকশ্যন সেম আছে। এই ডিসপ্লেসমেন্ট হৈছে নে? হৈছে না ডিসপ্লেসমেন্ট? হৈছে। ডিসপ্লেসমেন্ট কিমান? এইটো 0 to 360, ডিসপ্লেসমেন্ট 360। টাইম কিমান লাগিলে? 18 সেকেন্ড is equal to 20 মিটাৰ per second। আহি গ'ল 1 মাৰ্ক। বুজি পাইছনে? হে, মাত চাত নাই। এতিয়া এভাৰেজ স্পীডটো চা।
এতিয়া এভাৰেজ স্পীডটো এভাৰেজ স্পীড কি হ'ব ডিষ্টেন্স ডিভাইডেড বাই টাইম ডিষ্টেন্স কিমান এতিয়া ইয়াত ডিষ্টেন্সটো সেম 360 টাইম কিমান লাগিলে 18 সেকেন্ড কিমান হ'ব 20 মিটাৰ পাৰ সেকেন্ডেই হ'ব সো ওৰ পৰা পিলে যাওঁতে যেতিয়া গৈছে আমি এভাৰেজ ভেলচিটি আৰু এভাৰেজ স্পীড দুইটা সেমে পাইছো Now এতিয়া from O to P and back to Q এইটো ইম্পৰ্টেন্ট হা O to P and back to Q ঠিক আছে মই এখিনি ইৰেজ কৰিছো হা from O to P and back to Q average velocity কিমান হ'ব total displacement by total time taken এটো time taken ওৰ পৰা P লে যাব প্ৰথম 360 তাৰ পৰা Q লে ঘূৰি আহিব সো ডিসপ্লেসমেন্ট কিমান হ'ল 240 হৈছে ডিসপ্লেসমেন্ট 240 টাইম কিমান ললে টাইম O পা P লে যাওঁতে 18 সেকেন্ড P পা Q লে যাওঁতে কিমান সেকেন্ড ললে 6 সেকেন্ড P to Q 6 সেকেন্ড so 18 plus 6 240 by 24 ইজুকেলু কিমান হ'ব 10 মিটাৰ পাৰ সেকেন্ড এতিয়া এভাৰেজ স্পীড কিমান হ'ব এতিয়া এভাৰেজ স্পীডটো বেলেগ ওলাব total distance by total time taken total distance কিমান ইয়াৰ পৰা ইয়ালে যাওঁতে কিমান হ'ল 360 প্লাস আকৌ ঘূৰি আহিলে নহয় কিমান আহিলে ইয়াত 40 আহিলে ইয়াত 40 আহিলে ইয়াত 40 আহিলে so 120 total time কিমান 8 second plus 6 second 24 second 480 by 24 is equal to 20 meter per second 20 so average velocity আৰু average speed উলিয়ালো দুটা কেছত উলিয়ালো from O to P আৰু এটা কেছত গৈ O to P and back to Q now এতিয়া চুকৈলান বুজি পোৱা গৈছে নে এতিয়া এটো কৈছো the position of the object moving along x axis এটা object x axis ত মুভ কৰি আছে এই পজিশনটো এটা ইকুৱেচনে দিছে ঠিক আছে এই ইকুৱেচনটো এটাৰ পজিশনটো দিছে where a equal to 8.8 meter b equal to 2.5 meter per second square a equal to 8.8 meter যে হল আৰু b equal to 2.5 meter per second square বেলেগ বেলেগ যে হৈছে এই 2.5 meter per second square কেলে হৈছে জানো আমি সদায় ন মানে ইয়াৰ পৰা শিকিবলগীয়া বস্তুটা কওঁ আৰু আমি সদায় একেই বস্তুহে এড কৰিব পাৰিম কেতিয়াও আমি 10 কেজি চাউল আৰু 2 মিটাৰ কাপোৰ এড কৰিব নোৱাৰো হয়নে বা 2 মিটাৰ কাপোৰ আৰু 3 ঘন্টা এড কৰিব নোৱাৰো আমি তাক ইউনিটটো সেম লাগিব
এইটো x টো কি বুলি ক'লে পজিশন তাৰমানে ডিস্টেন্স ক'বলৈ গ'লে ক'বৰ পৰা যদি আমি জোখোঁ পজিশনটো ডিস্টেন্স পাম a টো মিটাৰত দি দিলে 8.8 মিটাৰ b টো 2.5 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ ইনটু টাইম স্কোৱাৰ আছে টাইমত যেতিয়া ছেকেণ্ড স্কোৱাৰ কাটি গৈ m থাকিলে সো এই ইকুৱেশ্যনটোৰ পৰাও এই কথাটো শিকিব এনেকুৱা কিছুমান কথা শিকিব পাৰি সো ইকুৱেশ্যন এটা দেখিলেও তেনেকুৱা কথাও ভাবিব লাগে তো ঠিক আছে where a value b value দিছে and t is measured in second what is its velocity at t equal to 0 second and t equal to 2 second what is the average velocity between t equal to 2 second and t equal to 4 second t equal to 2 second and t equal to 4 second মাজত average velocity উলিয়াব কৈছে এটা কোৱেশ্যন আৰু velocity at t equal to 0 second and t equal to 2 second উলিয়াব কৈছে velocity ফৰ্মুলাটো কি velocity dx by dt হয়নে হয় ddt of x দিয়া আছে a plus bt square ddt of a plus b টো বাহিৰলে গুচি একেলগে কৰি দিছো ddt of bt square so এইটো কি হয় কনস্ট্যান্ট হয় 8.8 মিটাৰ so এইটো 0 হৈ যাব প্লাস ddt of b square b টো বাহিৰলে ওলাই আহিব ddt of t square so আমি 2bt পামনে পাই যাম 2bt পাম so at t equal to 0 second what is its velocity equal t equal to 0 second হতিছে t equal to 0 second velocity কিমান পাম 2bt t টো আমি 0 পুট কৰি দিম 2 into b into 0 b ভ্যালু তিয়া নবহা আৰু 0 পামে at t equal to 2 second v is equal to 2 into b into t আছিলে 2 into b কিমান 2.5 into t কিমান 2 এটা কিমান হ'ব 4 into 2.5 10 meter per second এই 2.5 এনেকে লিখো 2.5 meter into 2 meter second inverse 2 2.5 to 2 meter নহয় 2 second হে এইটো b 2.5 meter per second square আৰু এইটো 2 second এটা আছে এটা সেকেন্ড গুচি যাব মিটাৰ পাৰ সেকেন্ড ইউনিট থাকি যাব এইটো মিটাৰ পাৰ সেকেন্ড ভেলোচিটি ইউনিট কি মিটাৰ পাৰ সেকেন্ড নেক্সট কোৱেশ্যনটো মজা হয় কিন্তু দেই এতিয়া সেকেন্ড পাৰ্টটোলৈ যাওঁ ভালকে লিখ এতিয়া সেকেন্ড পাৰ্টটোলৈ যাওঁ what is the average velocity between t equal to 2 second and t equal to 4 second average velocity total displacement উলিয়াব কৈছে ন suppose এনেকে গ'ল a পইণ্টত পালে t equal to 2 সেকেন্ডত ইয়াত পালেগে আৰু t equal to 4 সেকেন্ডত a পইণ্টত পালেগে এইডোখৰ নহব যেন ডিসপ্লেসমেন্টটো এইডোখৰ ডিসপ্লেসমেন্ট হ'ব আৰু ডিসপ্লেসমেন্টৰ এটা ইকুৱেশ্যনে দিয়া আছে এইটো ইকুৱেশ্যনটো
So displacement x4 minus x2 লিখিব পাৰিম নে? আৰু টাইম কিমান ল'লে? টোটেল টাইম টেকেন ইয়াত 4 সেকেন্ড, ইয়াৰ পৰা ইয়ালে 2 সেকেন্ড আছিলে, ইয়াৰ পৰা ইয়ালে 4 সেকেন্ড, মাজত টাইম কিমান ল'লে? 2 সেকেন্ড। 4 minus 2 লিখিব পাৰিম নে? এতিয়া a plus bt squared মই বহাম, এই 4 টো কি হয়? টাইম হয়। a plus 4 টো টাইম হয়, 4 স্কোয়ার কিমান? 16b হ'ব, হ'বনে? মাইনাস এতিয়া a প্লাস এই 2 জেগাত পঠাম, 3 জেগাত 2 বহাম, 2 স্কোয়ার কিমান? 4, 4b ডিভাইডেড বাই 2, এটা কিমান থাকিবগে? ওপৰত থাকিব 12b by 2 is equal to 6b. b ভ্যালু কিমান আছিলে? b ভ্যালু 2.5 মিটাৰ per second square, 6 into 2.5 মিটাৰ per second square. ইয়াত কি হ'ব? কি হ'ব? এটা এই তলত সেকেন্ডা থাকিব, তলত সেকেন্ডা থাকিব, তলত সেকেন্ডা থাকিব। ইউনিটটো চাই দিছো ৰ। এই 12b টোত 12 টো কি হয়? টাইম হয়। 12 টো কি হয়? টাইম হয়। টাইমৰ ইয়াত স্কোয়াৰ হয়, টি স্কোয়াৰ হ'ল, ইয়াত সেকেন্ড স্কোয়াৰ এটা থাকিব। ইউনিটবোৰ কাৰণ বুজি পাইছনে? ইউনিটবোৰ লিখিব নালাগে, সেইকাৰণে একচুৱেলি ইউনিটবোৰ লিখিব নালাগে নহয়, ইউনিটবোৰ লিখিব লাগে, কিন্তু ইউনিটবোৰ বুজি পোৱা গৈছে নে? এইটো 2 মিটাৰ পাৰ ইনভাৰ্স কেনেকে হ'ল? 15 মিটাৰ পাৰ ইনভাৰ্স কেনেকে হ'ল? নাই পোৱা হয়নে? কোনোবাই মাইক অন কৰিব পাৰিবি নি? 14 হ'ব নি? 2.5 25 6 যা 150 হে। এইটো 15 হ'ব। এসা 25 6 5 6 যা 30, 6 যা 12, 13 14 50, ইয়াত পইণ্ট আছিলে এটা ডিজিটৰ আগত, এটা ডিজিটৰ আগত পইণ্ট দিলো 15। আচ্ছা হা, মই আকৌ ইউনিটৰ কথা বুজাই দিছো। এই 4 টো টাইম আছিলে হয়নে? এ কেনসেল হৈ গ'ল, এ আৰু এ দুটাটো মাইনাস ইকুৱেল টাৰ্ম কেনসেল হৈ গ'ল, সো এ ইউনিটৰ কথা নাপাতো। যেতিয়া মই 4 টো স্কোয়াৰ কৰিলো, 4 টো কি টাইম, তাত কি ইউনিটটা আছিলে সেকেন্ড, তাক স্কোয়াৰ কৰিলে সি সেকেন্ড স্কোয়াৰ হ'বনে? হ'ব। সো ওপৰত যোনটো টাৰ্ম থাকিলে, সেই টাৰ্মটোত কি থাকিলে? সেকেন্ড স্কোয়াৰ থাকিলে। 12 সেকেন্ড স্কোয়াৰ কাৰ লগত আছে? 12 লগত আছে, কাৰণ এই 16 আৰু 4 লগত সেকেন্ড স্কোয়াৰ এটা আছিলে, সেই সেকেন্ড স্কোয়াৰটো এতিয়া গৈ কাৰ লগত আছে? 12 লগত আছে। আৰু বি ইউনিট কি? মিটাৰ পাৰ সেকেন্ড ইনভাৰ্স 2 হয়নে? বা মিটাৰ পাৰ সেকেন্ড স্কোয়াৰ, মিটাৰ সেকেন্ড মাইনাস 2 হয়, বা মিটাৰ পাৰ সেকেন্ড স্কোয়াৰ। সো এইটোৱে কাট খাই গ'ল, ওপৰত থাকিলে মিটাৰ। এই 2 টো কি হয়? টাইম, টাইমৰ ইউনিট কি আছিলে? সেকেন্ড, টি ইজ মেজাৰ্ড ইন সেকেন্ড, এস, সো মিটাৰ পাৰ সেকেন্ড হ'ল নে? এইটো মিটাৰ পাৰ সেকেন্ড, কি লিখিছো এইটো? মিটাৰ সেকেন্ড ইনভাৰ্স 1 হ'ব। Yeah, next question, sir. A ball is thrown vertically upward with a velocity of 20 meter per second square. বল এটা আছিলে, ওপৰলৈ দলিয়াই দিয়া হ'ল। বল এটা আছে, ফাৰহান মজা টাইমত জইন হৈছে। এই কুৱেশ্যনটো মজা কুৱেশ্যন হয়। বল এটা আছিলে, ওপৰলৈ দলিয়াই দিয়া হৈছে, কিমান? 20 মিটাৰ পাৰ, ওলাই গুচি গ'ল।
u is equal to 20 meter per second square to initial velocity হ'ব না মিটাৰ পাৰ ঠিকে বাৰু 20 per second square from the top of a building এটা বিল্ডিঙৰ টপৰ পৰা দলিয়ালে বলটো ঠিক আছে the height of the ball from where the ball is thrown is 25 meter from the ground মানে জোৰ পৰা বলটো দলিয়ালে এই পইণ্টৰ পৰা দলিয়াইছে ন এই পইণ্টত কিমান মাটিৰ পৰা কিমান ডিসটেন্সত আছে 25 মিটাৰ now how high will the ball rise বলটো কিমান ওপৰলৈ যাব and how long will it be before ball hits the ground আৰু বলটো যেতিয়া মাটিত পৰিবই তেতিয়া কিমান টাইম ল'ব ইয়াৰ পৰা বলটো গৈ ঘূৰি আহিব না পৰিবই কিমান টাইম ল'ব ইয়াত আমি g ভ্যালুটো লাগিব g 10 মিটাৰ per second square কিন্তু আমি প্ৰথম কোনটো কন্ডিশন ডিসকাস কৰিছো how high will the ball rise বলটো ওপৰলৈ দলিয়াইছে g ভ্যালু কেনি আছে তললৈ আছে সো g আমি g ভ্যালুটো এটা কেনেকৈ লম 10 মিটাৰ per second square বুলি ললে নহব এটো -10 মিটাৰ per second square হ'ব কিয় হ'ব কাৰণ বলৰ যোনটো মোমেন্ট হৈছে এই মোমেন্টটো g এগেইনষ্টত হৈছে ফোৰ্সৰ এক্সিলাৰেশনৰ এগেইনষ্টত হৈছে ফোর্স এটা দিয়া হৈছে তাৰ পৰা যোনটো ডিসপ্লেসমেন্ট হৈছে এই ডিসপ্লেসমেন্টটো আমাৰ এক্সিলাৰেশনৰ এগেইনষ্টত হৈছে বলটো যেতিয়া ওপৰলৈ যাব যিমান ওপৰলৈ যাব সবতকৈ হাইয়েষ্ট পইণ্টত বলটোৰ ভেলোচিটি কিমান হ'ব v ফাইনাল ভেলোচিটি 0 কাৰণ ইয়াৰ পৰা ঘূৰি আহিব হয়নে v velocity 0 হ'ব so final velocity v কিমান 0 মানে হাইয়েষ্ট পইণ্টত বা এনেকেও লিখিব পৰা যাব at highest point final velocity v is equal to 0 let the ball rise to height h suppose ball to a height h লৈকে গ'ল কিমান maximum height কিমান যাব h we know that v square minus u square twice as আছিলে ন ফৰ্মুলাটো এক্সিলাৰেশনটো কি হয় g ন ইয়াত twice স্যার 25 মিটাৰ তো ডিসটেন্স ল'ব লাগিব নেকি এই 25 মিটাৰ ডিসটেন্স ল'ব লাগিব কিন্তু ডিসটেন্সটো এতিয়া নহয় এতিয়া আমি এই পইণ্টত আছো আৰু এতিয়া 25 মিটাৰটো কামত নাই হা আমি এই পইণ্টত আছো আৰু বলটো কিমান ওপৰলৈ যাব হেতু কনসিডাৰ কৰি আছো আমি এই পইণ্টত আছো এতিয়া 25 মিটাৰটো এতিয়া আমাৰ কামত নাহে আমি এই পইণ্টত আছো আমাৰ কাৰণে এতিয়া ডিসটেন্স এটো h আৰু কিমান ডিসটেন্স ট্ৰেভেল কৰিব h v স্কয়ার কিমান হ'ব 0 মাইনাস u স্কয়ার কিমান হ'ব 20 স্কয়ার 2 into g ভ্যালু কিমান লৈছিলো -10 into h 20 minus 20 into 20 is equal to minus 20 into h is equal to 20 meter so maximum কিমান height যাব
বলটো কিমান ওপৰলৈ যাব 20 মিটাৰ ওপৰলৈ যাব লিখি লওক স্যার অ স্যার এ পৰা বিলে 20 মিটাৰ যাব নেকি অ এ পা বিলে 20 মিটাৰ চা এ পা বিলে হাইটটো h বুলি কনসিডাৰ কৰিলো মানে এ পৰা বলটো ওপৰলৈ মাৰিছে আমাক সুধিছে ই কিমান ওপৰলৈ যাব মই ক'লো যে বি পইণ্টলৈকে যাব আৰু মই হাইটটো h বুলি কনসিডাৰ কৰিলো এতিয়াহে ইকুৱেশ্যনৰ মোচন v স্কয়াৰ মাইনাস u স্কয়াৰ ইকুৱেল টু টুৱাইস as মানে এক্সিলাৰেশনটো কি হয় g হয়নে হয় টুৱাইস g s টো ডিসটেন্সটো কিমান h হয়নে হয় হয় এই v স্কয়াৰ মাইনাস u স্কয়াৰ ইকুৱেল টু টুৱাইস gh আৰু আমাৰ এই এক্সিলাৰেশনটো নেগেটিভ কিয় লৈছো কাৰণ মোশনটো এপিনে হৈছে আৰু এক্সিলাৰেশন এপিনে আছে জি টো তলৰ পিনে আছে আৰু কিন্তু আমি মোশনটো কিনি হৈছে উল্টাকে হৈছে সেইকাৰণে জি টো নেগেটিভ লৈছো লাষ্ট ক্লাছৰ ৰেকৰ্ডিং ক্লাছটো চাবি কোন দখৰ কথা কৈছো দেখাই আছো discuss the motion under free fall ইয়াত বুজোৱা হৈছিল when the body falls freely under the action of gravity যেতিয়া বডি এটা freely fall কৰে under the action of gravity মানে gravity direction তে freely fall কৰিব ন its velocity increases and the value of g is taken positive তেতিয়া value of g is positive লোৱা হয় when a body is thrown upward যদি বডি এটা ওপৰলৈ দলিয়াই দিয়া হয় its velocity decreases তাৰ velocity লাহে লাহে decrease হ'বনে then value of g is taken negative তেতিয়া value of g to negative লোৱা হয় সেইকাৰণে আমি value of g negative লৈছো কাৰণ বডিটোক আমি ওপৰলৈ দলিয়াইছো ক্লিয়াৰ হ'ল এতিয়া হল স্যার এটো লিখা হৈ গ'ল ন নেক্সট টু কৰিম হল স্যার এতিয়া আমাক কি লাগে how long will it before the ball fall the ground তাত আমি কোনটো ফৰ্মুলা ইউজ কৰিম s is equal to ut plus half 80 স্কয়াৰ আছিলে ন ইয়াত কি হয় gt এতিয়া ডিসপ্লেসমেন্টটো কেনি হৈছে আমি বলটো এনেকে দলিয়ালো ডিসপ্লেসমেন্টটো কেনি হল এনেকে হল net displacement কাৰণ বলটো ইয়াৰ পৰা দলিয়ালো হয় ডিসপ্লেসমেন্ট কি হল বলটো গৈ লাষ্টত এটো পইণ্টতে পালেগে তো ডিসপ্লেসমেন্ট এডখৰে হল ওপৰলৈ গৈ কিমান ঘূৰি আহিলে তাৰ লগতো আমাৰ একো কেছ নাই ডিসপ্লেসমেন্টত হয়নে ডিসপ্লেসমেন্ট কোনটো পাথত গৈ আহিলে এটো আমাক ইনিশিয়াল পাথ লাগে ফাইনাল পাথৰ মাজত যোনটো ডিসটেন্স হয় এটোকে আমি ডিসপ্লেসমেন্ট বুলি কওঁ s is equal to ইয়াত -25 মিটাৰ ল'ব লাগিব কিয় ল'ব লাগিব মাইনাস নেগেটিভ sign is taken because displacement is in opposite direction of initial velocity কোনপিনে আছিলে এ পিনে আছিলে আৰু ডিসপ্লেসমেন্টটো কেনি হল এ পিনে হল সেইকাৰণে আমি ডিসপ্লেসমেন্টৰ সাইনটো নেগেটিভ হিচাপে লৈছিলো এটা এই ইকুৱেশ্যনটো ইউজ কৰিম
s is equal to ut plus half gt square. আমাক লাগে কি টাইম লাগে t, আমাক টাইম লাগে how long will it before the ball falls the ground. ইয়াৰ পৰা দলিয়াই দিয়াৰ পিছত কিমান দেৰি পাছত বলটো মাটি পাবহি মানে সেইটো s কিমান -25, u কিমান ইনিশিয়েল ভেলোচিটি u is equal to 20 meter per second, 20 meter per second, sorry second square ওলাই আছে এক্সিলাৰেশ্যনৰ কথা কৈ আছো যে u কিমান 20 t plus half of g কিমান -10 t square. এটা যদি কৰো মই সলভ এপনা আহিলে 5t square plus 20t, sorry এটা -20t হ'ব plus 25 is equal to 0. গোটেইকেইটা 5 যদি কাটি দিওঁ t square minus 4t plus 5 is equal to 0. t square minus 5t এইটো নাই হোৱা কিবা এটা হ'ল এইটো আপোনাৰ এইটো মাইনাছ এইটো মাইনাছে হ'ব এইটো মাইনাছে হ'ব এইটো মাইনাছ হ'ব মাইনাছে হ'ব 5t plus t minus 5 is equal to 0. t এটা যদি কমন লওঁ t minus 5 plus 1 এটা যদি কমন লওঁ t minus 5 is equal to 0. t minus 5 common ললে t plus 1 is equal to 0. So t minus 5 is equal to 0. t is equal to 5 হ'ব or t plus 1 is equal to 0. t is equal to minus 1. Time negative ওলাইছে এটো আমি ইগনোর কৰিম t equal to 5 seconds. So 5 সেকেন্ডৰ পাছত ইয়াৰ পৰা বডিটো যেতিয়া দলিয়াই দিয়া হল ওপৰলে 5 সেকেন্ডৰ পাছত আহি ই বলটো মাটিত পৰিবহি এনেকুৱা কোৱেশ্চন আহে এক্সামত এতিয়া আমি এটা ডেৰিভেশ্যন পঢ়িম খতম আৰু তাৰপিছত তাও আমি কাইলৈ আকৌ কোৱেশ্চন সলভ কৰিম কাইলৈ গ্ৰাফিক্যাল কোৱেশ্চন কিছুমান সলভ কৰিম গ্ৰাফ চাই আমি তাৰ ডিসটেন্স উলিয়াব লাগিব হয়তো কিছুমানৰ ভেলোসিটি উলিয়াব লাগিব এটা ৰিলেটিভ ভেলোসিটি কথা আৰু ৰিলেটিভ ভেলোসিটি কোৱেশ্চন ডিসকাস কৰিম ৰিলেটিভ ভেলোসিটি অফ এন অবজেক্ট টু এইটো অবজেক্ট টু এটো অবজেক্ট 1 উইথ ৰেসপেক্ট টু অবজেক্ট 1 মানে ৰিলেটিভ ভেলোসিটি মানে কি তয়ো গৈ আছ মই গৈ আছো এটো তয় এটো মই তই যদি 20 মিটাৰ পাৰ সেকেন্ডত গৈ আছ মই যদি 30 মিটাৰ পাৰ সেকেন্ডত গৈ আছো তো এনেকুৱা ফিল নহয় যে মই 30 মিটাৰ পাৰ সেকেন্ডত গৈ আছো তো ফিল হ'ব এই 30 মিটাৰ পাৰ সেকেন্ডত নাই যে অলপ কমকে গৈ আছে হে কমকে যে গৈ আছে হে ফিল যে হয় ফিলিংটো হেতু আমি ক্যালকুলেট কৰিম তাৰমানে টু ফ্ৰেম অফ ৰেফাৰেন্সৰ পৰা মই কিমান স্পিডত গৈ আছো So when both are in motion, object 2, object 2 with respect to object 1 are দুইটা motionত আছে is the rate of change of position of object 2 rate of change of position of object 2 with respect to that of object 1 কিমান ৰেটত object 1 or respectত object 2 কিমান ৰেটত গৈ আছে সিচুৱেশনটো এনেকুৱা হয় তই গৈছ 20ত মই গৈছো 30ত ইয়াতে এটা মানুহ ৰখি আছে ই মোক 30তে যোৱা লিখা ফিল কৰিছে তই ফিল কৰা নাই কাৰণ
with respect to you মই এটা বেলেগ স্পিডত গৈ আছো আৰু with respect to this person মই এটা বেলেগ স্পিডত গৈ আছো এখন কেনেকে নাইকিয়া হয় থাকিব দে আৰু এডাল expression for relative velocity আমি expression লৈ consider the object 1 and 2 দুটা object consider কৰিব কৈছে 1 আৰু 2 moving along the same direction দুইটা same directionত গৈ আছে with constant velocity v1 and v2 1 গৈ আছে v1 ত 2 গৈ আছে v2 ত let the position coordinate of the object be x1 0 and x2 0 at time t equal to 0 time t equal to 0 x1 to asile x1 0 আৰু x2 to asile x2 0 এই 0 to time t equal to 0 secondত দুইটা এটা পজিশনত আছিল যেহেতু পজিশন সেম হ'ব পাৰে ডিফাৰেন্টও হ'ব পাৰে দুইটা এটা পজিশনত আছিল টাইম t equal to 0 at time t equal to d their position coordinates be x1 t is equal to x1 0 plus vt v is equal to এইটো ক'ৰ পৰা আহিছে ইয়াত s is equal to vt s1 আৰু এইটো এতিয়া কথা এটা কওঁ এই x1 t টো কি হয় টাইম t শুন x1 t টো কি হয় টাইম t মানে এই পাৰ্টিকলটো বডি নম্বৰ 1 টো ই ইয়াত আছিলে বডি হেটো বডিটো এটো যেনিবা 2 মিটাৰ এডোখৰ গৈ 4 মিটাৰ পালেগে এটো 0.0 ঠিক আছে ইনিশিয়ালি ইয়াত আছিলে ফাইনালি ইয়াত আছিলে এডোখৰ ডিসটেন্সটো যে গ'ল এই ডিসটেন্সটো কিমান গ'ল 2 মিটাৰ speed is equal to distance divided by time হয়নে distance is equal to time into speed হয়নে x1 t2 কি হ'ল 4 মিটাৰ is equal to x1 o2 কি হ'ল 2 মিটাৰ x1 0 to 2 মিটাৰ প্লাস vt2 কি হ'ল এই 2 মিটাৰটো কেনেকৈ পালো distance is equal to speed into time মানে এই ফাইনাল পজিশনটো বা t equal to t টা পজিশন কোঅৰ্ডিনেটটো যে চেঞ্জ হ'ল হেতু কিমান চেঞ্জ হ'ল আগৰ পজিশন কোঅৰ্ডিনেটটো প্লাস তাৰ ভেলোসিটি আৰু যিমান টাইমৰ পাছত মানে টাইম গলি t টো লৈছো যিমান টাইমৰ পিছত তাৰ পজিশন কোঅৰ্ডিনেটটো ক্যালকুলেট কৰিছো এই কথাটো বুজি পালিনে x1 t equal to x1 0 plus v1 t না আকৌ ৰিপিট কৰিম মই ৰিপিট কৰি দিম এবাৰ ৰিপিট কৰি দিয়ক এটো 0.0 আছিল এটো 2 মিটাৰ এটো 4 মিটাৰ ইয়াৰ মাজৰ ডিসটেন্সটো কিমান 2 মিটাৰ ডিসটেন্স ন এটো ডিসটেন্স এটা কোন এই 2 মিটাৰটো আমি এতিয়া ইয়াত দেখি আছো 4 - 2 কৰি লৈছো হয়নে 4 - 2 কৰি লৈছো হেয়া 2 মিটাৰ পাইছো আৰু এটাটো কথা আছে আমি যে স্পিড ইজ ইকুৱেল টু ডিসটেন্স ডিভাইডেড বাই টাইম বুলি ফৰ্মুলা এটা আছে ডিসটেন্স ইজ ইকুৱেল টু টাইম ইনটু স্পিড নহয় জানো এটো s বুলি দা স্পিড s s এই ডিসটেন্সটো মই তেনেকেও উলিয়াব পাৰিম যদি টাইমটো দিয়া থাকে t
আৰু কিমান স্পীডত গ'ল এইডোখৰ পৰা এডোখৰ পাবলৈ সেইটো যদি দিয়া থাকে সি কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে সেইটো কথা গম পাম তাৰ মানে এই টুটো যদি এই টুটোৱে VT নহ'ল জানো ভেলচিটি ইনটু টাইম এই টু এই মাজৰ যোন ডিষ্টেঞ্চটো আছিলে কাৰণ ডিষ্টেঞ্চ কৰিলে স্পীডৰ টাইম চ' মই 4 ইজ ইকুৱেল টু 2 প্লাছ এই টুটো জেগাত VT লিখিব পাৰিমনে পাৰিম সেই কনচেপ্টটোৱে ইয়াত ইউজ কৰিছে x1t মানে এটা টাইমৰ পিছত ইনিচিয়েল টাইমত নহয় ইনিচিয়েল টাইমটো x10 মানে এই টুৰ জেগাটোত যদি কম্পেয়াৰ কৰ x10 লগত আৰু এই 4ৰ জেগাটো কম্পেয়াৰ কৰ x1t লগত আৰু এই 2VT টো কম্পেয়াৰ কৰ 2VT না 2 ইকুৱেল টু VT মানে 2 বোলা বস্তুটো কম্পেয়াৰ কৰ V1t so x1t মানে 4 is equal to x10 মানে 2 প্লাস V1t মানে 2 নহল 4 is equal to 4 নহল জানো এতিয়া বুজি পালি আকৌ ৰিপিট কৰিবলৈ গ'লে আকৌ এবাৰ কৰিম এতিয়া বুজি পালি নে যদি মেছেজত কৈ দে না ৰিপিট বুলি কৈ দে এবাৰ সুকৈলান এবাৰ বুজি পোৱা হ'ল নে না ৰিপিট আকৌ এবাৰ ৰিপিট কৰিম কেছ নাই ওকে চাই এবাৰ আকৌ এবাৰ ৰিপিট কৰি দিব মই কৈছো ইনিচিয়েল টাইম t equal to 0 কি ডিসটেন্স মানে ইনিচিয়ালি এইডোখৰ জেগাত পাছিলে আমি বডিটো গৈ আছে ইয়াৰ পৰা ইয়ালৈ গৈ আছে আমি যেতিয়া কনসিডাৰ কৰিছো তেতিয়া টাইম t equal to 0 কেতিয়া পৰা আহি আছে আমি গম নাপাওঁ ইনিচিয়ালি এই পজিশনটো আছিলে ইয়াৰ পৰা ইয়ালৈ ডিসটেন্স কিমান 2 ঠিক আছে এই পইণ্টটো 2 বুলি লৈছো ফাইনালি হি কিবা এটা পজিশনত পালেগে 2 মিটাৰ যেনিবা তাৰ ভেলোচিটি আছিলে 1 মিটাৰ পাৰ সেকেন্ড আৰু কিমান টাইম গ'ল 2 সেকেন্ড টাইম গ'ল আমি ডিসটেন্স কিমান পাম ইয়াৰ পৰা ডিসটেন্স কিমান পাম কমেন্ট কৰ জলদি ডিসটেন্স কিমান পাম ফৰ্মুলা কৈ দিছো স্পীড ইজ ইকুৱেল টু ডিসটেন্স বাই টাইম so distance is equal to speed into time তো মাল্টিপ্লাই কৰিব লাগে এই বস্তুটো মাল্টিপ্লাই কৰিব লাগে ও কিমান পাম और 2 को स्पीड किमान 1 टाइम इन किमान 2 নাপাম নি ডিসটেন্স টু সো ডিসটেন্স ইজ ইকুৱেল টু v ইনটু t ইয়াত s আৰু v মাজত কনফিউজ হৈছে ন একে s আৰু v একে বস্তু ভেলোচিটি ঠিক আছে ভেলোচিটি বুলি কৈছো ভেলোচিটি ইজ ইকুৱেল টু ডিসটেন্স ডিভাইডেড বাই টাইম একে নহয় বাৰু বস্তুটো জাস্ট মই এতিয়া কনসিডাৰ কৰিব কৈছো একে বুলি হা ঠিক আছে দে স্পীড বুলি কৈছো নহয় দে ভেলোচিটি ডিসটেন্স ইকুৱেল টু ভেলোচিটি ইনটু টাইম velocity equal to displacement divided by time distance equal to velocity into time so vt কিমান পালো 2 এটো v ল so this এ মাজত কিমান ডিসটেন্স ট্ৰেভেল কৰিলে 2 গৈ কিমান পাবগে তেতিয়ালে ইয়াত 4 পাবগে
A যে 2 meter to initial let the position coordinates of two coordinate be x1 0 and x2 0. Position coordinate two object be x1 0 and x2 0. এই এটা অবজেক্টৰ কথা কৈছো এতিয়াতো অবজেক্ট নাম্বাৰ 1 ৰ কথা পাতি আছো এটো কিমান হ'ব x1 0 টাইম t ৰ পাছত ই গৈ এটো পজিশন পালে x1 t vt টো কিমান 2 ইয়াত হেতুৱে লিখিছো হয়নে x1 t মানে 4 ভালকে শুনা x1 t তাৰ মানে 4 x1 0 ইনিশিয়ালি আমি পজিশন কোঅৰ্ডিনেট টো ইয়াত 2 পা 2 পজিশন কোঅৰ্ডিনেট লৈছিলো মানে x1 0 is equal to v1t velocity of object 1 into time এতিয়া বুজি পোৱা গ'ল পালো so similarly object 2 কাৰণে নাই পজ দি আকৌ কবি আকৌ বুজাম নহলে পখিলে বুজাম লগ পাই পালো x2 t equal to x2 0 এটো সেকেন্ড এটো ফার্স্ট অবজেক্টৰ কাৰণে এটো সেকেন্ড অবজেক্টৰ কাৰণে প্লাস v2t এটা ইকুৱেচন 2 ৰ পৰা ইকুৱেচন 1 টো মাইনাস কৰি দিলো x2t minus x1t x2t minus x1t is equal to x20 minus x10 plus এই দুটা t আছিলে v2 minus v1 t টো কমন লৈ ললো ঠিক আছে নেক্সট পেজলৈ যাও এই ডাউট কেনেকৈ অটৱায় তই দেখা পাইছ না অকমানকে পাইছ সো এই বস্তুটো ইয়াত কি লিখা আছে মই লিখি দিছো x2t minus x20 minus x1t minus x10 is equal to v2 minus v1t মানে x2 আৰু x2 লগত লিখিলে x1 আৰু x1 লগত লিখিলে x2t minus x10 ইয়াত আছিলে পজিশনটো x20 ইয়াত গৈ পালেগে x2t এটো ডিসপ্লেসমেন্ট নহয় জানো ডিসপ্লেসমেন্ট অফ অবজেক্ট 2 এ যিমান দূৰ ডিসপ্লেসমেন্ট কৰিলে এডোখৰ ডিসটেন্সটো x2t minus x10 কৰিলে আমি এডোখৰ পাম এডোখৰ অবজেক্ট 2 এ কৰা ডিসপ্লেসমেন্টটো লিখা নহয় নি হয় সিমিলারলি ঠিক এই হৈ গৈছে সিমিলারলি এডোখৰ কি হল এটো কয় অবজেক্ট ডিসপ্লেসমেন্ট অফ অবজেক্ট 2 এডোখৰ আৰু এডোখৰ কি হল ডিসপ্লেসমেন্ট অফ অবজেক্ট 1 v2 minus v1t এটা ডিসপ্লেসমেন্ট অফ অবজেক্ট 2 minus ডিসপ্লেসমেন্ট অফ অবজেক্ট 1 আমি কি পাম গম পাওনে relative displacement of object 2 with respect to object 1 in time t ইয়াতো লগাব পাও in time t ইয়াতো লগাব পাও in time t2 so v2 minus v1 by t এতিয়া এ কি পালো relative displacement পালো relative displacement of object 2 with respect to object 1 এই t2 এ ইয়াক ডিভাইড কৰি দিলো ইয়াত মাল্টিপ্লাই হৈ আছে t2 এই গুটে টার্মটুক ডিভাইড কৰিলো এটো ডিভাইডেড বাই t is equal to v2 minus v1 so relative velocity of object 2 with respect to object 1 displacement by time is equal to velocity ji hoy relative displacement by time is equal to relative velocity hobe relative velocity of object 2 with respect to object 1 given v2 minus v1 so relative velocity v21 মানে কি relative velocity of object 2 with respect to object 1 v2 minus v1 এটো ওলাই গল
Similarly, relative velocity of object 1 with respect to object 2 আমি উলিয়াব পাৰিম v12 is equal to v1 minus v2 এটা practical example এটা দিও কৈছিলে আপুনি তই গৈ আছ 20 মিটাৰ পাৰ সেকেন্ডত মই গৈ আছো তই হৈছ অবজেক্ট 1 মই হৈছো অবজেক্ট 2 30 মিটাৰ পাৰ সেকেন্ডত সো v1 কিমান হ'ব v1 কিমান হ'ব 20 v2 কিমান হ'ব 30 so relative velocity of object 2 with respect to object 1 কিমান হ'ব v2 minus v1 v2 কিমান 30 minus 20 is equal to 10 meter per second so যদি তই 20 মিটাৰ পাৰ সেকেন্ডত গৈ থাক মই 30 মিটাৰ পাৰ সেকেন্ডত গৈ থাকো so তো কি ফিল হইব তোৰ যে মই 10 মিটাৰ পাৰ সেকেন্ডত গৈ আছো আৰু টু ৰেসপেক্টত মই 10 মিটাৰ পাৰ সেকেন্ডতে গৈ আছো সো বুজি পোৱা গ'ল নে মই পিপিটি টো পঠাই দিম ভালকৈ নোটটো বনাই লবি পালো হা হা আকৌ এবাৰ পালো স্যার ঠিক আছে এতিয়াও গ্ৰাফ কেইটামান আছে হা গ্ৰাফ কেইটা কাইলৈ পঢ়িম relative velocity in terms of position time graph হৈ গ'ল এঘণ্টা বহুত পঢ়িলি নালাগে আজি এইখিনি কাইলৈ পঢ়াবত ডিসকাস কৰিম মই পিপিটিটো পঠাই দিম এতিয়া ভালকৈ এবাৰ চাই লবি আৰু বুজি পালে ভালে বুজি নাপালে মই বুজাই দিম তাৰপিছত স্যার আপনার ইউটিউব চ্যানেলের নাম লিখিছিলে হা মই পঠাই দিম ইউটিউব চ্যানেলের নাম লিখিছিলে এইটো y ক্লাছ বুলি আছে y ক্লাছেছ ঠিক আছে মই পঠাই দিম মই লিংকটো পঠাই আছো Thank you, sir. থ্যাংক ইউ দে কাইলৈ পঢ়িম থ্যাংক স্যার স্যার